हाय माय लव्स, मैं गीतांजलि शर्मा अपनालोक आटाइके आयुष्मान भवले स्वागत जानाइछो। एगराकी दर्शके मोक मोर चैनलत सुधिसिले जे आपुनी बही आरामके केले कथा नापाते, आपुनी बही केले भिडिओबो नबनाय। आजि तार आन्सार दु दिम मय। हेया शुनिबले आपनालोकर आसुवा लागिब, किन्तु मय आराम करि एकदमै बेया पाउ। गुटै दिनटो मय किबा नहय किबा काम करि थाकु। आपनालोके भाबिब एने लेवल दी आसे, बेसि कब आहे, किन्तु सचाके कैछो मय नजानु केले एनुका। बट मय जिम जाउ, योगा करू, डान्स करू, देन तार मजत समय उलिया मय राइड करिब जाउ, बाइक राइडो करू, देन शपिंग करा, इफाले इफाले फुरिब जुआ। माने मय बिचारु गुटे दिनटो मैक्सिमम टाइम जाते यूज करिब पारु, आरो किबा नहय किबा एटा करि थाकिले खूब एक्टिव फील होय, आरो मोर नुका लागे हसा अर्थत माने दिनटो मय भालके यूज करिछु आजि, माने गुटे दिनटो भालके यूज करिलु मय। आरो प्रब्लेम केतिया होय, राति राति हुवार टाइमत मोर एनुका लागे केले हुबो लागे, माने रातिओ किबा काम करिबो मन, दिनतो हुवार प्रश्नय नुठे, रातिओ नुखु। हेकाने घरर मानु देन फ्रेंड्स सकले मोक कि नाम दिसे जाने, निखासर, निखासर प्राणी। मैं निजक बिजी राखी खुबे भाल पाऊँ। आपनालोकर माजतो एनुका आसे सागे जी सकले निजक खूब बिजी राखे। सो जी गराकी व्यूअरे कैसिले जे मैं बही कथा नापातु, हेकाने आजि मैं फ्लोरत बही लैछो, एटी आराम से कथा पातिम। आजिर भिडिओटोत कथा पातिम पेल्पिटेशनर विषये, माने थपथपनी, बुकुर थपथपनी, हार्ट पेल्पिटेशन कि होय। आपनालोकर एनुका लागिब जे आपनालोकर हार्ट बीट माने हृदय स्पंदन स्किप हो गई, नाइबा एटा एक्सट्रा हृदय स्पंदन एड हो, माने नॉर्मल जी हार्ट बीट तातके आपनालोके बेलेग फील करिबो, एटा सेंसेशन अनुभव करिबो। हार्ट बीट तो होय आसे, आमी उखा निखा लई आसु, आमार हृदय स्पंदन जी हेया होय आसे, किन्तु जेतिया पल्पिटेशन हबो तेतिया आपनालोक सजाग होय उठिबो, आरु जी तार फीलिंग जी स्पंदन हेया आपनालोके आपनालोकर बुकु डिंगी আপোনালোকৰ কণ্ঠত অনুভৱ কৰিব। নৰ্মেলি হাৰ্ট পালপিটেশ্যন ক্ষতিকাৰক নহয়, কিন্তু কিছুমান ক্ষেত্ৰত এনেকুৱা হয়, হাৰ্ট পালপিটেশ্যন হোৱা মানে আপোনাৰ অইন কিবা বেমাৰ আছে। আগতে বুজি লওঁ আহক, হাৰ্ট পালপিটেশ্যন কেলেই হয়, ইয়াৰ কাৰণসমূহ কি কি। হাৰ্ট পালপিটেশ্যন হোৱাৰ বহুতকেইটা কাৰণ থাকিব পাৰে, আপোনালোকৰ ইম'শ্যনেল ফেক্টৰছ হ'ব পাৰে, নাইবা মেডিকেশ্যন হ'ব পাৰে, আপোনালোকৰ লাইফষ্টাইল কেনেকুৱা, নাইবা এনেকুৱা কিবা মেডিকেল কণ্ডিশ্যন আছে যাৰ কাৰণে আপোনালোকৰ হাৰ্টৰ পেলপিটেশ্যন হৈ আছে। ইম'শ্যনেল এণ্ড চাইক'লজিকেল ফেক্টৰছসমূহ কি কি যাৰ কাৰণে আপোনালোকে হাৰ্টৰ পেলপিটেশ্যন এক্সপিৰিয়েঞ্চ কৰে। ষ্ট্ৰেছ, এংজাইটি, ডিপ্ৰেশ্যন, দেন ফিয়াৰ, পেনিক কৰা এণ্ড শ্বক, এইবোৰ কাৰণৰ কাৰণে আপোনালোকে হাৰ্টৰ পেলপিটেশ্যন অনুভৱ কৰে। বহুত সুখ, বহুত দুখ, দেন বিষাদগ্ৰস্ত অৱস্থা, পেনিক কৰে, ভয় খাইছে কিবা কাৰণত, বহুত বেছি ভয় খাইছে, এই আটাইবোৰ কাৰণৰ কাৰণে আপোনালোকে হাৰ্টৰ পেলপিটেশ্যন অনুভৱ কৰিব। আৰু লাইফষ্টাইল ফেক্টৰছসমূহ কি কি, সেয়া হ'ব পাৰে ফাৰ্ষ্ট অফ অল এক্সাৰচাইজ, মানে আপোনালোকে HIIT কৰে, মানে হাই ইণ্টেনচিটি ইণ্টাৰভেল ট্ৰেইনিং, খুব বেছি ৱৰ্কআউট কৰে তেতিয়াও আপোনালোকৰ পেলপিটেশ্যন হ'ব পাৰে, নাইবা আপোনালোকে বহুত বেছি কেফেইন লয়, এলকোহল ইউজ কৰে, মানে আপোনালোকে ড্ৰিংক কৰে, নিকটিন ইউজ কৰে, স্মকিং কৰে, নাইবা আপোনালোকৰ টোপনি বহুতেই কম, আৰু ইয়াৰ বাহিৰেও আপোনালোকৰ বডি থাকে ডিহাইড্ৰেটেড, মানে আপোনালোকে খুব কম পানী খায়, তেতিয়াও আপোনালোকৰ পেলপিটেশ্যন হ'ব পাৰে। কিছুমান মেডিচিনৰ কাৰণেও আপোনালোকৰ হাৰ্টৰ পেলপিটেশ্যন হয়, কোল্ড, কাফ, নাইবা এস্থমা ইনহেলাৰ্ছ, যাৰ এস্থমা আছে তেখেতসকলে ইনহেলাৰ ইউজ কৰে, তাৰ কাৰণেও তেখেতসকলৰ পেলপিটেশ্যন হ'ব পাৰে। এতিয়া আহক কথা পাতোঁ সেই মেডিকেল কণ্ডিশ্যনৰ বিষয়ে যাৰ কাৰণে আপোনালোকৰ হাৰ্টৰ পেলপিটেশ্যন হ'ব পাৰে। এটা হ'ল এৰিদমিয়া, মানে আপোনালোকৰ হাৰ্টৰ যিটো ৰিদম সেইটো এবনৰ্মেল হয়, নাইবা আপোনালোকৰ বহুত হাৰ্টৰ প্ৰব্লেম আছে, মানে হাৰ্ট ডিজিজ হৈছে কিবা, তাৰ কাৰণে আপোনালোকৰ হাৰ্টৰ পেলপিটেশ্যন হ'ব পাৰে। এনেকুৱা আৰু বহুত মেডিকেল কণ্ডিশ্যন আছে যাৰ কাৰণে আপোনালোকৰ হাৰ্টৰ পেলপিটেশ্যন হয়, সেয়া হ'ব পাৰে হৰ্মনেল চেঞ্জেছ, প্ৰেগনেঞ্চিৰ সময়ত হৰ্মনেল চেঞ্জেছ হয় আমাৰ বডিত, তেতিয়াও পেলপিটেশ্যন আপোনালোকে অনুভৱ কৰিব পাৰে। তাৰ বাহিৰেও স্লিপ এপনিয়া, নাইবা হাইপাৰ থাইৰয়ড, নাইবা ফিভাৰ মানে জ্বৰ, ব্লাড লছ,
মানে শৰীৰৰ পৰা বহুত তেজ লছ হৈছে, নাইবা আপোনালোকৰ লো বিপি হৈছে, ইয়াৰ বাহিৰেও এনিমিয়া, এই কাৰণবোৰৰ কাৰণেও আপোনালোকৰ হাৰ্টৰ পেলপিটেশ্যন হ'ব পাৰে। আহক এতিয়া জানি লওঁ কেতিয়া আপোনালোকে মেডিকেল হেল্প ল'ব, মানে কেতিয়া ডক্টৰৰ ওচৰ চাপিব লাগে। একৰ্ডিং টু নেশ্যনেল হেল্থ চাৰ্ভিচ, মানে ৰাষ্ট্ৰীয় স্বাস্থ্য সেৱা, তেখেতসকলে কৈছে যদি আপোনালোকৰ হাৰ্টৰ পেলপিটেশ্যন কেতিয়াবা কেতিয়াবা হয় আৰু সেয়া ঘপককৈ ঠিক হৈ যায়, মানে খুব সোনকালে ঠিকো হৈ যায় নিজে নিজে, তেতিয়াহ'লে মেডিকেল হেল্প নালাগে, মানে সেয়া নৰ্মেল হয়। কিন্তু হাৰ্ট পেলপিটেশ্যনৰ লগত যদি আপোনালোকৰ মূৰ ঘূৰাই, খুব দুৰ্বল লাগে, আপুনি অচেতন হৈ যায়, নাইবা আপোনালোকৰ মূৰটো খুব পাতল পাতল লাগে, নাইবা উশাহ নিশাহ লওঁতে আপোনালোকৰ বহুত বেছি প্ৰব্লেম, বহুত বেছি ঘামিছে আপোনালোক আৰু একদম কনফিউজ, মানে গমেই নাপায় কি কৰিব লাগে কি কৰিব নালাগে, নাইবা আপোনালোকৰ বুকুত মানে চেষ্টত বহুত বেছি পেইন ফিল কৰে, প্ৰেছাৰ ফিল কৰে, ইয়াৰ বাহিৰেও হাতত, বুকুত, ডিঙিত, জ' লাইন, ইয়াতে যদি টাইটনেছ, প্ৰেছাৰ, পেইন ফিল কৰে, আৰু যদি আপোনাৰ উশাহ নিশাহ খুব চুটি হৈ যায়, তেতিয়াহ'লে সেয়া খুব মাৰাত্মক। যদি এই লক্ষণসমূহে দেখা দিয়ে তেতিয়াহ'লে বুজি লওক আপোনালোকৰ কণ্ডিশ্যন খুবেই ছিৰিয়াছ হয়। মই আপোনালোকক ভয় খুৱাব বিচৰা নাই, কিন্তু হাৰ্টৰ এই লক্ষণসমূহৰ জ্ঞান নথকাৰ কাৰণে বহুত লোকৰ অস্বাভাৱিক মৃত্যু হয়। যদি আপোনালোকৰ হাৰ্টৰ পেলপিটেশ্যন কোনো মেডিকেল কণ্ডিশ্যনৰ কাৰণে হোৱা নাই, মানে আপোনাৰ শৰীৰত অইন কোনো বেমাৰ নাই, তেতিয়াহ'লে সেই পেলপিটেশ্যন আপোনালোকে ঘৰতেই ঠিক কৰিব পাৰে। কেনেকৈ? আপোনালোকে মেনেজ কৰিব লাগিব আপোনালোকৰ ষ্ট্ৰেছ এণ্ড এংজাইটি। তাৰ কাৰণে আপোনালোকে ফিজিকেল এক্টিভিটি কৰিব লাগিব, ৱৰ্কআউট কৰক, য়োগা কৰক, মেডিটেশ্যন কৰক, আৰু বিশেষকৈ ব্ৰিদিং টেকনিক মানে প্ৰাণায়াম, প্ৰাণায়াম খুবেই ভাল হয়। আপোনাৰ হাতত সময় নাই, য়োগা কৰিব নোৱাৰে, প্ৰাণায়াম কৰিব নোৱাৰে, একো কৰিব নালাগে, জাষ্ট অনুলোম বিলোম কৰক, ছাফিচিয়েণ্ট হয় এয়া। কিন্তু যাৰ হাতত সময় নাই তাৰ কাৰণে কৈছোঁ দেই মই, আদাৰৱাইজ আপোনালোকে সদায় য়োগা নাইবা এক্সাৰচাইজ কৰিব লাগে। আমাৰ দেহটো এটা মেচিন নহয় জানো, আমি সদায় চলাই থাকিব লাগে আমাৰ দেহটোক, তেতিয়াহে আমি লং টাৰ্মলৈকে চলিব পাৰিম। আপুনি যিমানেই ৱৰ্কআউট কৰিব, আপুনি যিমানেই বডিক চলাই ৰাখিব, সিমানেই আপুনি বেমাৰৰ পৰা নিজক দূৰত ৰাখিব পাৰিব। ইয়াৰ বাহিৰেও এটা হেল্ডি লাইফষ্টাইল মেইনটেইন কৰিব লাগিব, স্মকিং, ড্ৰিংকিং সেইবোৰ এৰি দিয়ক, টাইমত শোৱা কৰক, টোপনি ক্ষতি নকৰিব, পুষ্টিকৰ খাদ্য খোৱা কৰক, মানে গ্ৰীণ ভেজিটেবলছ, দেন হোল গ্ৰেইন, ফ্ৰুটছ সেইবোৰ খোৱা কৰক। পেকেটৰ বস্তুতকৈ এইবোৰ বস্তু বেছি ভাল আমাৰ কাৰণে। আৰু ডেইলি 3 লিটাৰ পানী খোৱা কৰক। যদি সংক্ষেপে ক'ব যাওঁ তেতিয়াহ'লে এটা হেল্ডি লাইফষ্টাইল, দেন হেল্ডি ফুড, টোপনি, পানী, এক্সাৰচাইজ, মানে আপোনালোকৰ জীৱনশৈলী সেয়া হ'ব লাগে স্বাস্থ্যকৰ, খাদ্য হ'ব লাগে পুষ্টিকৰ, পানী খাব লাগে, ভালকৈ শুব লাগে, আৰু ৱৰ্কআউট, এই 5টা বস্তু খুব ইম্পৰ্টেণ্ট হয়। বহুত ডাঙৰ কথা এটা কওঁ, যদি আপোনালোকে আপোনালোকৰ ব্লাড প্ৰেছাৰ, কলেষ্টেৰল লেভেল আৰু ব্লাড চুগাৰ, এই 3টা বস্তু যদি আপোনালোকে মেনেজ কৰি ৰাখিব পাৰে, মেইনটেইন কৰিব পাৰে, তেতিয়াহ'লে বহুত বেমাৰৰ পৰা আপুনি নিজক বচাই ৰাখিব পাৰিব। আৰু যদি আপোনালোকে হাৰ্টৰ প্ৰব্লেম ফেচ কৰি আছে, বহুত কিবাকিবি হৈ আছে হাৰ্টৰ লগত, তেতিয়াহ'লে কাৰ্ডিঅ'লজি ডিপাৰ্টমেণ্ট আছেই, তাত কাৰ্ডিঅ'লজিষ্ট ডাঙৰীয়া আছেই বহি, তেখেতক দেখুৱাওক সোনকালে, বেমাৰবোৰ সোনকালে ঠিক কৰি লওক। কিনো ডাঙৰ কথা, বেমাৰহে, সকলোৰে বেমাৰ হয়, ধেমালি কৰিছোঁ, নিজক ভাল পাবলৈ শিকক, নিজৰ শৰীৰক মৰম কৰিবলৈ শিকক, শ্ৰদ্ধা কৰিবলৈ শিকক, এয়া মন্দিৰ হয় আমাৰ, ঘৰ হয়। আজিকালি ইমানখিনি আছিলে, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, ষ্টে হেপী এণ্ড ষ্টে হেল্ডি, লাভ ইউ অল।